বাবে ইয়াত ডক্টৰ হীমা বৰা বাইদেউ বাইদেৱে যাতে আগুৱাই যাব পাৰে এই যাত্ৰা যাতে অব্যাহত থাকক আৰু এতিয়া আপোনালোকৰ বাবে আদৰণি ভাষণ আগবঢ়াব বাইদেউৱে অসমীয়া যুঁজাৰুৰ জয় যাত্ৰী ৰূপা সুন্দৰ সেৱেৰু তয় জ্যোতি ৰূপা আৰোহণ ফাউণ্ডেশ্যন আৰু আছাম পোষ্ট কাকতৰ আজি সাংস্কৃতিক সমাৰোহ আৰু বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত আমাৰ অনুষ্ঠানৰ বন্তি প্ৰচালক পৰম শ্ৰদ্ধাৰ ডক্টৰ সূৰ্যকান্ত হাজৰিকাদেৱ আদি আমাৰ মঞ্চ এতিয়া উদ্বোধন হ'ব আমি মঞ্চ উদ্বোধক হিচাপে বিচাৰিছিলোঁ উদ্যোগ বাণিজ্য সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী মাননীয় বিমল বৰাদেৱ তেখেতলৈকো শ্ৰদ্ধা নিবেদিছোঁ ৰাজহ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াদেৱ আহি পাইছেহি আমাৰ মাজত আমাৰ মাজত আছে জ্যেষ্ঠ চিকিৎসক তথা সমাজকৰ্মী জয়ন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মাজত আছে শ্ৰদ্ধাৰ লেখিকা স্বপ্নালী মহন্ত বাইদেউ আৰু এগৰাকী লেখিকা প্ৰৱাসৰ পৰা আহিছে আমি আজি ইয়াতে দুজন প্ৰবাসীক পাইছোঁ একেলগে আমেৰিকাৰ পৰা বাইদেউ আহি পাইছে তেওঁ মঞ্জিৰা মঞ্জিৰা বাইদেউ আজিৰ গ্ৰন্থ উন্মোচক ডাক্টৰ অঞ্জনজ্যোতি চৌধুৰী ছাৰ লগতে গুরু বিশিষ্ট সাহিত্যিক মণিকুন্তলা ভট্টাচার্য বাইদেউ আমার মজুত আছে ইউএসডিএম ফাউণ্ডাৰ শ্রদ্ধার স্যার অমা ববুল হক স্যার আমার মজুত আছে এ জি এম এস বি আইর দেবজ্যোতি স্যার এখতকও মই শ্রদ্ধা নিমেলিছ মলয় বাইদেউ আৰু আজি আমার অনুষ্ঠান যা বটা পাইছে বঁটা পাবলৈ সক্ষম হৈছে তেওঁলোকে নিজৰ নিজৰ কৰ্মৰাজিৰ কৰ্মৰাজিৰে আগবাঢ়ি গৈ বঁটা পাবলৈ সক্ষম হৈছে তেওঁলোককো মই অভিনন্দন জ্ঞাপন কৰিছোঁ যিসকলে গীত মাত পৰিৱেশন কৰিব তেওঁলোককো অভিনন্দন জ্ঞাপন কৰিছোঁ দুহেজাৰ আঠ চনতে এটা বৃক্ষ ৰোপণ কৰিছিলোঁ আৰু সেই সমাজ বৃক্ষ পুলিটোৱে আজি থাল ঠেঙুলি মেলি আপোনালোকৰ সন্মুখত জন্মলগ্নৰ পৰা আমি বিশেষকৈ মহিলাসকলৰ কাৰণে মহিলা শিশু আৰু নৱপ্ৰজন্মৰ যিসকল লেখক লেখিকা তেওঁলোকক কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ সেই প্ৰচেষ্টাত আমি চলাই আছোঁ আৰু আৰোহণে কাম কৰি আগবাঢ়ি গৈ আছোঁ তাৰ কাৰণে কেৱল আমাক মৰমৰ প্ৰয়োজন আৰু যিসকলে আজি আমাক আশীৰ্বাদ দি মলয় বাইদেউ আছে খুব মৰম কৰে যেতিয়া বা আমাৰ মণিকুন্তলা বাইদেউ আছে কিবা এটা অনুষ্ঠানৰ কথা সুধোঁ কেনেকৈ পাতিম বা বাইদেউ এইটো কেনেকৈ কৰিলে ভাল হয় সকলো উপদেষ্টা উপদেষ্টা বুলি ক'ব লাগিব উপদেষ্টা হিচাপে সদায় আমাৰ সৈতে আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকক আজিৰ এই অনুষ্ঠানতে আমাৰ এখন গ্ৰন্থ উন্মোচন হ'ব যিখনৰ যিখনৰ নাম ভাষাৰ মৰণ যাত্ৰা ভাষাৰ মৰণযাত্ৰা গ্ৰন্থখন মই যেতিয়া লিখি আছিলোঁ তেতিয়া অঞ্জনজ্যোতি ছাৰৰ লগত কথা পাতিছিলোঁ আৰু সেইখন তেওঁই নামাকৰণ কৰিছে আজি তেখেতৰ ভাগিনৰ বিয়া সেইকাৰণে তেওঁ উপস্থিত থাকিব নোৱাৰিলে এই চেষ্টা কিমান দূৰ সহজ আছিলে মই ক'ব নোৱাৰোঁ কিন্তু মই চেষ্টা কৰিছোঁ মোৰ লগতে আৰোহণকো আগবঢ়াই লৈ যাবলৈ আৰু আজি আমাৰ অনুষ্ঠানৰ যিসকল অতিথি আহিছে সকলোকে মই উষ্ম আদৰণি জনাই হৃদয়ে অন্তৰ্নিহিত কোণৰ পৰা সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ